প্রথমতে মই টাটা মোটরসক অভিনন্দন জানাইছো। তেখেতসকলে এনেকুৱা এখন গাড়ি আমাক উপহার হিসাবে দিছে। আমি প্রত্যেকজনে জানো যে ইয়াত বই থাকা যিখিনি কাস্টমার আছে আমার, তেখেতসকলে সদায় এনেকুৱা গাড়ি এটা বিচাৰে যত নেকি লোনটো বেছি লব পাৰে, টকটো বেছি হয়, মাইলেজ বেছি হয়, এইবোৰ বস্তুৱে প্ৰফিটেবিলিটিটো আনে। আৰু টাটা এজ এ কোম্পানী তেখেতসকলে ৰিচাৰ্চ কৰিয়ে থাকে কেনেকা নিজৰ প্ৰডাক্টক উঠাই লৈ আহিব পাৰিব আৰু ভাল কৰি থাকিব পাৰিব। গতিকে এইবোৰ ৰিচাৰ্চৰ পৰা তেখেতসকলে বিভিন্ন সময়ত নতুন নতুন মডেল লঞ্চ কৰি থাকে আৰু আজি তাৰে এটা মডেল হ'ল টাটা এছৰ এইচটি প্লাছ। মই আশা কৰোঁ আপোনালোকে যি ধৰণে টাটা এইচটো আঁকোৱালি লৈছিলে একেধৰণে আপোনালোকে এইচটি প্লাছটো আঁকোৱালি ল'ব আৰু আপোনালোকৰ প্ৰফিটেবিলিটি যেতিয়া বাঢ়িব, কোম্পানীৰ অটোমেটিকলি গাড়ীৰ বিক্ৰী বা গাড়ী চেল কৰা যিটো উদ্দেশ্য আমাৰ শ্ব'ৰুমৰ ডিলাৰশ্বিপৰো হয়, সেইটো বাঢ়ি যাব। আপডেটেড ভাৰ্জন অফ এইচ এইচ টি ইজ হাই টপ এইচ টি আমি যিটো বুজো আৰু এইখন গাড়ীত যেনেকৈ ইয়াতে বেছি পেলোড আছে, বেছি পাৱাৰ, কমফৰ্ট, গোটেইখিনি বস্তু ইন আ মাছ বিগৰ ৱে আমি প্ৰভাইড কৰিছোঁ টাটা মটৰ্ছৰ ফালৰ পৰা। ডাঙৰ বডি মানে বেছি পেলোড, বেছি কেপাচিটি আৰু তাৰে পৰা গ্ৰাহকৰ বাবে বেছি ইনকাম। চ' দেট ইজ ৱাট দ্য টেগলাইন ইজ অল এবাউট।